সমূহ অসমবাসীক তথা ভাৰতবাসীক পবিত্ৰ ঈদৰ শুভেচ্ছা জনালোঁ আৰু অসম তথা দেৰগাঁৱৰ আঞ্চলিক ঈদগাহ কমিটিৰ ফালৰ পৰা আজি যথেষ্ট মানুহ হৈছে, বতৰো ভাল আৰু সকলো বিশ্ববাসী তথা অসমবাসী সকলোৰ লগত মিলিজুলি সকলোৰ কাৰণে দোৱা কৰা হৈছে আৰু যাতে আমাৰ এই বাকী থকা কামখিনি ভালৰূপে গুচি যায় তাৰ কাৰণে সকলোৱে কামনা কৰিছোঁ। আৰু বৰ্তমান আমাৰ গোলাঘাট জিলাৰ যি আমাৰ ঈদৰ প্ৰত্যেক জামাততে যি পালন কৰা হৈছে চৰকাৰৰ নীতি নিয়ম মানি চলিছে আৰু এটা শুভ লক্ষণ। আমি সকলোৱে সকলো আমাৰ অসমৰ যিমান পৰম্পৰাগত অনুষ্ঠান আছে সকলো আমি অনুভৱ উপভোগ কৰিব লাগে আৰু আমি সেই উপভোগ কৰিছোঁ আৰু আজি খুব ভাল লাগিলে যে আমাৰ সকলো দেৰগাঁৱৰ ৰাইজ ওলাই আহি ঈদগাহত নামাজ পঢ়িলে আৰু সকলো কাৰণে দোৱা কৰিলে আৰু বাকী কামখিনি আমাৰ হ'ব বুলি আশা ৰাখিছোঁ।